নমস্কাৰ, আবেলি খবৰ ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী। ৰাহুল গান্ধীলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে ক্ষোভ উজাৰি এ পি চি চিৰ যুৱ নেতা পাৰ্থপ্ৰতিম বৰাৰ সংবাদমেল। সংবাদমেলত ৰিপুণ বৰাক তুলাধনা পাৰ্থপ্ৰতিম বৰাৰ। পাৰ্থপ্ৰতিম বৰাৰ দাবী, ৰিপুণ বৰা ব্যৰ্থ সভাপতি। ৰিপুণ বৰাক তৈলমৰ্দন কৰিলেহে এ পি চি চিত লাভ কৰে প্ৰমোশ্যন। ৰিপুণ বৰাক তেল নেমাৰিলে কংগ্ৰেছ কৰ্মীয়ে দিয়ে চৌকজ, কৰে নিলম্বন। কংগ্ৰেছ ৰিপুণ বৰাৰ নেতৃত্বত অন্ধকাৰ গুহালৈহে সোমাই গৈ আছে। ৰিপুণ বৰাই মোৰ লগত যুঁজি বাৰে বাৰে মুখ ঠেকেচা খালে। এই গতিত কংগ্ৰেছে মিছন 80টো বাদে 8খন আসনো নাপায়। এইদৰে টেণ্ট হাউচৰ পৰাহে 80খন আসন কংগ্ৰেছে পাব বুলি মন্তব্য পাৰ্থপ্ৰতিম বৰাৰ। গহপুৰত কিয় কংগ্ৰেছ বিধ্বস্ত হৈছে তাৰ উত্তৰ দিবলৈ ৰিপুণ বৰাক দাবী জনালে পাৰ্থপ্ৰতিমে। ৰিপুণ বৰাৰ নেতৃত্বত কাম নকৰোঁ বুলি হুংকাৰ দি পাৰ্থপ্ৰতিম বৰাৰ মন্তব্য, ৰিপুণ বৰাইহে পদত্যাগৰ নাটক কৰে, মই নকৰোঁ। ৰিপুণ বৰা থাকলৈকে কংগ্ৰেছৰ প্ৰাইমাৰী মেম্বাৰশ্বিপটো হৈ থকাৰো কোনো ধৰণৰ ইয়াত মানসিকতা বা কোনো ধৰণৰ ইয়াত ইচ্ছা মোৰ নাই। কিয়কি প্ৰত্যেক দিনাই তেওঁৰ মন যাব চৌকজ উলিয়াব, প্ৰত্যেক দিনাই তেওঁৰ মন যাব ছাছপেণ্ড কৰিব, আৰু তেওঁৰ ৰাজনৈতিক ষড়যন্ত্ৰৰ মই ইমান তললৈ গৈ প্ৰত্যেকবাৰে উত্তৰ দিয়াটো মোৰ কাৰণে সম্ভৱপৰ নহয়। সেইকাৰণে মই ভাবোঁ ৰিপুণ বৰা ডাঙৰীয়া থকাৰ এই যি সময়ছোৱা আছে, এই সময়ছোৱাত কংগ্ৰেছ কৰি থকাটো তেওঁ কোনো ধৰণৰ প্ৰত্যেকখন ইলেকশ্যনেই কৰিব লাগিব। আজি অকল নিজৰ মাজত কাজিয়া লগাত, নিজৰ দলৰ পৰা মানুহক খেদাত, হা, আৰু নিজৰ তেওঁক তেল নেমাৰিলে চৌকজ ছাছপেনশ্যন, আৰু তেল মাৰিলে তেওঁক প্ৰমোশ্যন, সেই যিটো নীতি, সেই নীতিৰে তেওঁ কাম কৰি আছে, এই কথাখিনি মই আজি এবছৰ আগতেও কৈছোঁ। গতিকে ৰিপুণ বৰা ডাঙৰীয়াই চাওক আজি তাৰিখত তেওঁৰ পপুলাৰিটি কিমান, সেইটো মই কি ক'ম। গহপুৰৰ ৰাইজে তাৰ প্ৰমাণ ইতিমধ্যে দিছে, অসমৰ ৰাইজে প্ৰমাণ দিছে, আপোনালোকৰ টিভিত নিউজ হৈছে, তেওঁ হেলিকপ্টাৰ লৈ গৈ 150-200 মানুহ নহয় বহুত জেগাত। গতিকে তেওঁৰ পপুলাৰিটিৰ কথা মই ক'ব নাযাওঁ, ইয়াত কোনো ধৰণৰ পৰিৱেশ নাই। কংগ্ৰেছটো এটা খুব অন্ধকাৰ গুহালৈ সোমাই গৈ আছে, আৰু মেণ্টেলি সদায় হেৰেষ্ট হৈ থকাতকৈ, এনেকৈ পাব্লিকলি ইনচাল্ট হৈ থকাতকৈ মই ভাবোঁ কংগ্ৰেছটো নকৰি পেলাই, বাদ দি পেলাই মই অলপ আঁতৰি থাকিলেই মই ভাল পাওঁ। আৰু কংগ্ৰেছৰ সকলো এফিলিয়েশ্যন মই আজিৰ পৰা ত্যাগ দিছোঁ। ৰিজাইন দিয়াৰ মই নাটক কৰিবলৈ ইচ্ছা নাই, কিন্তু আজি চাওক এফালে তেওঁ ৰিজাইগনেশ্যন দিছোঁ বুলি মিডিয়াৰ আগত কয়, এফালে তাত ছেকেণ্ড দিনা তেওঁ কয় মই পাৰ্মিশ্যন বিচাৰিছোঁ, তিনি নম্বৰ তাৰ আগৰ দিনা তেওঁ কয় আমি ফলাফল ভাল দেখুৱাইছোঁ, কিবা মিছন এইট্টিৰ কথা কৈছিলে তেওঁ। কালি মোৰ ফেচবুকত কোনোবা কোনোবাই লিখিছে কি ৰিপুণ বৰা ডাঙৰীয়াৰ নেতৃত্বত মিছন 80টো বাদ দিয়ক, মিছন 8 কৰক, প্ৰথমতে মিছন 8 হয় নহয় ঠিক নাই। আৰু 80 ছিট মানে ছিট ৰিপুণ বৰা ডাঙৰীয়া থাকিলে মোক আজি ফোনতো কোনোবাই কোনোবাই কৈছে ছিট কেনে 10,000 পৰা আনিব লাগিব, এম এল এ ছিট নহ'ব, 10,000 ছিট হ'বগৈ।